প্রায় 15 কিলোমিটার পাগলা দিয়াত উঠি আহিল একগৰাকী বৃদ্ধা। বাৰিষাৰ পাগলা দিয়াত 15 কিলোমিটাৰ উঠি আহিও জীৱন্তে উদ্ধাৰ বৃদ্ধাগৰাকী। নলবাৰীৰ পৰা মুকালমুৱা পৰ্যন্ত উঠি অহা বৃদ্ধাগৰাকীক জীৱন্তে উদ্ধাৰ কৰে সোতাৰকুছিৰ এই সকল লোকে। তাৰ পাছতে প্ৰথমে জুইৰ তাপ আৰু পৰৱৰ্তী সময়ত আদাবাৰী চিকিৎসালয়ত ভৰ্তি কৰা মহিলাগৰাকী সম্প্ৰতি সুস্থ। বৃদ্ধাগৰাকী নলবাৰীৰ বৰমুৰি কণাৰ সুবলা ডেকা। কিবাকৈ পাগলা দিয়াত পৰি উঠি অহা বৃদ্ধাগৰাকীক সোতাৰকুছিত নদীৰ পাৰত ঘাঁহ কাটি থকা এজন লোকে প্ৰত্যক্ষ কৰি স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কৰে। ইতিমধ্যে বৃদ্ধাগৰাকীৰ পৰিয়ালৰ সৈতে যোগাযোগ স্থাপন কৰিছে বৃদ্ধাগৰাকীক উদ্ধাৰ কৰা এই লোকসকলে। মানুহজনে মানে হাত দুখন এনেকৈ আছে, মুখখন এনেকৈ আছে, হাত দুখন এনেকৈ লৰাইও আছে আৰু প্লাছ মুখেদি কিবা কৈ আছে। তাৰপিছত মই নদীত পানী বেছি আছে, অকলে সিমান এটা সাহস কৰা নাই, দৌৰি যাই মই গাঁৱৰ মানুহখিনিক মাতি আনিলোঁ। আনি দৌৰি দৌৰি আহি আপোনাৰ সূতাৰকুছি গাঁৱৰ মানে মূৰত, তাত আমি কেইটামান গাঁও সূতাৰকুছি গাঁৱৰ ল'ৰা কেইটামান আহিল, গোটেইখিনি মিলি কিনে মাইকী মানুহজনীক পাৰত উঠালোঁ। উঠাৰ পিছত মই চাওঁ পূৰা জীয়াই ভালেই আছে, আৰু উঠাই কিনে জুই চুই ধৰি অলপ সেকা চেকা কৰিলোঁ। কৰাৰ পিছত অলপ মাত দিলে, মাত দিয়াৰ পিছত সুধিলোঁ যে ঘৰ ক'ত, ক'লে যে বৰমুৰি কণা। সম্প্ৰতি সুস্থ সুবলা ডেকা। সম্ভৱত ইয়াকে কয় ৰাখে খৰি মাৰে কোনে, মাৰে খৰি ৰাখে কোনে। মুকালমুৱাৰ পৰা আনোৱাৰ হুছেইনৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।